মানে কংগ্ৰেছ দলৰ ভিতৰত অমৃত কলেখে যিটো কলহৰ সৃষ্টি কৰিছে, যিটো সংঘাতৰ সৃষ্টি কৰিছে, মই ভাবোঁ যে কংগ্ৰেছে ওৱান্স ফৰ অল গোটেই বিষয়টোৰ ওপৰত এটা সিদ্ধান্ত লোৱা দৰকাৰ। কংগ্ৰেছৰ এইটো আভ্যন্তৰীণ বিষয়, এইটোৰ ওপৰত কি কৰিব লাগেতো আমি কোনেও পৰামৰ্শ দিব নোৱাৰোঁ। কিন্তু কংগ্ৰেছ দলৰ আজিৰ দিনটোৰ আমি বিৰোধী ঐক্যমঞ্চৰ সদস্য হিচাপে, বিৰোধী ঐক্যমঞ্চত অংশগ্ৰহণ কৰি থকা এটা দল হিচাপে আমি আশা কৰোঁ যে আমাৰ আটাইতকৈ বিৰোধী দলৰবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ দলটোৰ এই যিবিলাক ঘটনা, এই মানুহক বিপথে পৰিচালিত কৰিব পৰা, মানুহক ভয় খুৱাব পৰা, মানুহক কনফিউজ কৰিব পৰা এই ধৰণৰ যিবিলাক ঘটনা, এই ঘটনাবিলাকৰ পৰা দলটো আঁতৰি নাহিলে আচলতে বিজেপিক আমি শাসনৰ পৰা খেদিব পাৰিম বুলি ভবাটো ভুল হ'ব। আজি কংগ্ৰেছ দলটোৰ ভিতৰত যি সংঘাত লাগিছে, এতিয়া মানুহে কৈ আছে যে MLAবিলাকে কৰিলে একো নকৰে, তৃণমূল কৰ্মীবিলাকৰ ওপৰত একচন লয়, ৰাজ্যসভাৰ নিৰ্বাচন সেই সময়তে কংগ্ৰেছ দলৰ বিধায়কবিলাকৰ ভূমিকাক লৈ সন্দেহ সৃষ্টি হৈছিলে, তাৰপিছত ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলৰ পৰা যে ডাঙৰকৈ ভোট দিছে সেইটোতো সন্দেহ নাই, কংগ্ৰেছ দলৰ একাংশ বিধায়কে তাতে ৰাষ্ট্ৰপতি নিৰ্বাচনত ভোট দিলে, সেইটোৰ ওপৰতো কোনো ধৰণৰ একচন নহ'ল। এতিয়া দলৰ সুইপ দলৰ নিৰ্দেশ ভংগ কৰি এতিয়া তেওঁলোকৰ দলৰ কিছুমান বিধায়কে আকৌ গৈ শাসক দলৰ লগত হলিগলি কৰিছে, এইটো এটা আকৌ যথেষ্ট পৰিমাণৰ বিতৰ্কৰ সৃষ্টি হৈছে। গতিকে এই বিতৰ্কবিলাকে আচলতে বিৰোধী শক্তিক দুৰ্বল কৰে, আৰু সেইকাৰণে মোৰ বিনম্ৰ অনুৰোধ কংগ্ৰেছ দলৰ প্ৰতি, কংগ্ৰেছ দলৰ নেতৃবৰ্গৰ প্ৰতি বিনম্ৰ অনুৰোধ, এনেকুৱা ধৰণৰ বিতৰ্কবিলাকৰ পৰা আঁতৰি আহি আমাৰ গোটেই বিৰোধী শক্তিটোক ঐক্যবদ্ধভাৱে আগবাঢ়ি যাবৰ কাৰণে আমাক যাতে শক্তি প্ৰদান কৰে তাৰ কাৰণে মই সকলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ। মানে কংগ্ৰেছ দলৰ ভিতৰত অমৃত কলেখে যিটো কলহৰ সৃষ্টি কৰিছে, যিটো সংঘাতৰ সৃষ্টি কৰিছে, মই ভাবোঁ যে কংগ্ৰেছে ওৱান্স ফৰ অল গোটেই বিষয়টোৰ ওপৰত এটা সিদ্ধান্ত লোৱা দৰকাৰ। কংগ্ৰেছৰ এইটো আভ্যন্তৰীণ বিষয়, এইটোৰ ওপৰত কি কৰিব লাগেতো আমি কোনেও পৰামৰ্শ দিব নোৱাৰোঁ। কিন্তু কংগ্ৰেছ দলৰ আজিৰ দিনটোৰ আমি বিৰোধী ঐক্যমঞ্চৰ সদস্য হিচাপে, বিৰোধী ঐক্যমঞ্চত অংশগ্ৰহণ কৰি থকা এটা দল হিচাপে আমি আশা কৰোঁ যে আমাৰ আটাইতকৈ বিৰোধী দলৰবিলাকৰ ভিতৰত আটাইতকৈ ডাঙৰ দলটোৰ এই যিবিলাক ঘটনা, এই মানুহক বিপথে পৰিচালিত কৰিব পৰা, মানুহক ভয় খুৱাব পৰা, মানুহক কনফিউজ কৰিব পৰা এই ধৰণৰ যিবিলাক ঘটনা, এই ঘটনাবিলাকৰ পৰা দলটো আঁতৰি নাহিলে আচলতে বিজেপিক আমি শাসনৰ পৰা খেদিব পাৰিম বুলি ভবাটো ভুল হ'ব। আজি কংগ্ৰেছ দলটোৰ ভিতৰত যি সংঘাত লাগিছে, এতিয়া মানুহে কৈ আছে যে MLAবিলাকে কৰিলে একো নকৰে, তৃণমূল কৰ্মীবিলাকৰ ওপৰত একচন লয়, ৰাজ্যসভাৰ নিৰ্বাচন সেই সময়তে কংগ্ৰেছ দলৰ বিধায়কবিলাকৰ ভূমিকাক লৈ সন্দেহ সৃষ্টি হৈছিলে, তাৰপিছত ৰাষ্ট্ৰপতি নিৰ্বাচনত কংগ্ৰেছ দলৰ পৰা যে ডাঙৰকৈ ভোট দিছে সেইটোতো সন্দেহ নাই, কংগ্ৰেছ দলৰ একাংশ বিধায়কে তাতে ৰাষ্ট্ৰপতি নিৰ্বাচনত ভোট দিলে, সেইটোৰ ওপৰতো কোনো ধৰণৰ একচন নহ'ল। এতিয়া দলৰ সুইপ দলৰ নিৰ্দেশ ভংগ কৰি এতিয়া তেওঁলোকৰ দলৰ কিছুমান বিধায়কে আকৌ গৈ শাসক দলৰ লগত হলিগলি কৰিছে, এইটো এটা আকৌ যথেষ্ট পৰিমাণৰ বিতৰ্কৰ সৃষ্টি হৈছে। গতিকে এই বিতৰ্কবিলাকে আচলতে বিৰোধী শক্তিক দুৰ্বল কৰে, আৰু সেইকাৰণে মোৰ বিনম্ৰ অনুৰোধ কংগ্ৰেছ দলৰ প্ৰতি, কংগ্ৰেছ দলৰ নেতৃবৰ্গৰ প্ৰতি বিনম্ৰ অনুৰোধ, এনেকুৱা ধৰণৰ বিতৰ্কবিলাকৰ পৰা আঁতৰি আহি আমাৰ গোটেই বিৰোধী শক্তিটোক ঐক্যবদ্ধভাৱে আগবাঢ়ি যাবৰ কাৰণে আমাক যাতে শক্তি প্ৰদান কৰে তাৰ কাৰণে মই সকলোকে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।